CTET ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনালো মই মধুস্মিতা আগন্তুক Pgt TET ৰিক্ৰুটমেণ্ট এক্সামৰ সুবিধা হোৱাকৈ পেডাগজিৰ মক টেষ্ট সিৰিজটো লৈ অহা হৈছিল বিভিন্ন কাৰণত ভিডিঅ'ছ দিব পৰা নাছিলো পুনৰ আপোনালোকৰ মাজলৈ কন্টিনিউ ভিডিঅ'ছসমূহ লৈ অহা হ'ব আজিৰ ভিডিঅ'টো হৈছে পেডাগজিৰ মক টেষ্ট নম্বৰ 4 গতিকে যিমান পাৰে ভিডিঅ'টো আপোনালোকে কোৱেশ্চনখিনি নিজে এনসাৰখিনি এটেম্প কৰিবলৈ ট্ৰাই কৰিব তাৰ পাছত মই কি এনসাৰ দিছো সেইটো চাব এইখিনিতে এটা ইনফৰমেশন দিও যদিহে আপোনালোকে পেডাগজিৰ ই-বুক বিচাৰি আছে আৰু লগতে আসাম মিনিটস পিপলৰ ই-বুক পাৰচেজ কৰিব বিচাৰে তেন্তে স্ক্ৰিনত দিয়া নম্বৰত গৈ মোক হোৱাটছআপ কৰিব পাৰিব ইংৰাজী আৰু অসমীয়া দুয়োটা মাধ্যমতে উপলব্ধ আছে আহকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'ৰ প্ৰথমটো প্ৰশ্ন এটা এছাৰশন থাকিব আৰু এটা ৰিজন থাকিব গতিকে এনেকুৱা প্ৰশ্ন আপোনালোকে বিভিন্ন ধৰণৰ পৰীক্ষাত পাইছে Assertion to hoise the lecture method is suitable for delivering information to large groups. গতিকে ইয়াতে কি কোৱা হৈছে শিক্ষণৰ বিভিন্ন ধৰণৰ পদ্ধতি আছে তাৰে এটা গুৰুত্বপূৰ্ণ পদ্ধতি হৈছে লেকচাৰ মেথড বা বক্তৃতা পদ্ধতি এইটো সুইটেবল হয় বা উপযুক্ত হয় কাক ইনফৰমেশন দিবৰ কাৰণে এটা লাৰ্জ গ্ৰুপক অৰ্থাৎ বহুখিনি ছাত্ৰ-ছাত্ৰী যেতিয়া থাকে একেলগে তেওঁলোকক কিবা এটা ইনফৰমেশন ডেলিভাৰ কৰিবৰ কাৰণে এই লেকচাৰ মেথডটো এটা ভাল মেথড হয় বুলি কোৱা হৈছে এছাৰশনটোত ৰিজনটো কি The lecture method allows teachers to cover a large amount of content in a short time but may not promote active student engagement. আৰু ৰিজনটো কি বুলি কৈছে যেটো বক্তৃতা পদ্ধতি আছে সেইটোৱে শিক্ষক বা শিক্ষয়িত্ৰীসকলক এলাউ কৰে কিহৰ বাবে যাতে কম সময়ত তেওঁলোকে এটা ডাঙৰ টপিক কি কৰিব পাৰে শিক্ষাৰ্থীসকলক বুজাব পাৰে বা ডেলিভাৰ কৰিব পাৰে আৰু ইয়াতে এটা কথা থাকে লেকচাৰ মেথড যেতিয়া থাকে ন শিক্ষাৰ্থীসকলৰ এক্টিভ পাৰ্টিসিপেশন নাথাকে ইয়াত শিক্ষক বা শিক্ষয়িত্ৰীগৰাকীয়ে মেইন ৰোল প্লে কৰে গতিকে অপচন কেইটা ভিতৰত শুদ্ধ উত্তৰটো হ'ব কি আপোনালোকে ভাবকচোন মই এনসাৰটো কোৱালৈকে অপচন কেইটা ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ both a and r are true and r is the correct explanation of a গতিকে assertion statementটো শুদ্ধ হয় আৰু ৰিজনটো শুদ্ধ হয় আৰু যেটো assertion দিয়া হৈছে তাৰ correct explanationও যেটো ৰিজন দিয়া আছে হেতু হয় নেক্সট কোৱেশ্চন নম্বৰ 2 assertion the discussion method is effective for developing critical thinking skill গতিকে ইয়াতে কি কোৱা হৈছে যেটো আলোচনাত্মক শিক্ষণ পদ্ধতি আছে হেতু ফলপ্ৰসূ হয় কিহৰ বাবে শিক্ষাৰ্থীসকলৰ মাজত যাতে আমি ক্ৰিটিকেল থিংকিং স্কিলটো বিকাশ কৰিব পাৰো অৰ্থাৎ সমালোচনাত্মকভাৱে চিন্তা কৰিব পৰা যেটো কৌশল আছে হেতু বিকাশ কৰিবৰ বাবে ৰিজনটো কি the discussion method encourages students to explore different perspectives and actively participate in the learning process কাৰণ যেটো আলোচনাত্মক শিক্ষণ পদ্ধতি আছে হেতু কি কৰে আলোচনা কৰিব ইয়াতে ন গতিকে শিক্ষাৰ্থীসকলক এনকাৰেজ কৰে প্ৰেৰণা দিয়ে কিহৰ বাবে যাতে তেওঁলোকে ডিফাৰেন্ট পাৰ্সপেক্টিভৰ পৰা চিন্তা কৰিব পাৰে কিবা এটা সমাধান দিব পাৰে আৰু তেওঁলোকে এক্টিভলি সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিব পাৰে আৰু এই যেটো শিক্ষণ প্ৰক্ৰিয়া হয় গতিকে ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো কি হ'ব প্ৰশ্নটোত কৈছে যে ডিসকাশন মেথডটো ইফেক্টিভ হয় যেহেতু ই ক্ৰিটিকেল থিংকিং স্কিলটো ডেভেলপ কৰে আৰু লগতে ৰিজনটো দিছে আৰু ডিসকাশন মেথডৰ জৰিয়তে কি কৰা হয় শিক্ষাৰ্থীসকলক এনকাৰেজ কৰা হয় প্ৰেৰণা দিয়া হয় ডিফাৰেন্ট পাৰ্সপেক্টিভৰ পৰা চিন্তা কৰিবৰ বাবে গতিকে অপচন কেইটা ভিতৰত শুদ্ধ উত্তৰটো হ'ব কি অপচন A, both A and R are true and R is the correct explanation of A. এতিয়া হিসু পৰৱৰ্তী প্ৰশ্নত লৈ question number 3. Assertion, project based learning emphasizes individual work over collaborative learning. গতিকে কি বুলি কৈছে যেটো project based learning হয় হেতু কি কৰে emphasize কিহৰ ওপৰত কৰে individual workৰ ওপৰত কৰে over collaborative learning. একেলগে collaboratively কৰা যেটো learning হয় হেতুতকে individual workটোত ব্যক্তিগত যেটো work হেতুত বেছি গুৰুত্ব দিয়ে বুলি কৈছে project based learning টোৱে আৰু ৰিজনটো হৈছে project based learning often involves group activities where students collaborate to solve real world problems গতিকে দুইটা কন্ট্ৰাডিক্টৰি হয় assertionটোৰ লগত কিন্তু ৰিজনটো মিলা নাই হয়নে আপোনালোকে দেখিছে ইয়াত কোনটো শুদ্ধ হয় কোনটো ভুল হয় হেতু আপোনালোকে অলপ চিন্তা কৰক অপচন কেইটা ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপচন ডি A is false এটো শুদ্ধ নহয় কাৰণ প্ৰজেক্ট বেস যেটো লাৰ্নিং আছে হেতু ইন্ডিভিজুৱেল ওয়াৰ্ক নহয় R is true R টো শুদ্ধ হয় ৰিজনটো শুদ্ধ হয় কিয়নো ইয়াত কি থাকে গ্ৰুপ এক্টিভিটিজ জড়িত হৈ থাকে আৰু ইয়াতে কোলাবৰেটলি কামবোৰ কৰা হয় আৰু ইয়াতে যিবোৰ ৰিয়েল ওয়াৰ্ল্ড প্ৰবলেমছ আছে হেবিলাক সলভ কৰিব ট্ৰাই কৰা হয় প্ৰজেক্ট বেসড লাৰ্নিংৰ জৰিয়তে এতিয়া হিসু পৰৱৰ্তী প্ৰশ্নত লৈ কোৱেশ্চন নম্বৰ 4
Assertion to hoise the pre-active phase of teaching involves planning and preparation before actual instruction. Gotike শিক্ষাদানৰ যেটো pre-active phase আছে তাত কি ইনভলভ হৈ থাকে পৰিকল্পনা আৰু প্ৰস্তুতি ইনভলভ হৈ থাকে বা অন্তৰ্ভুক্ত হৈ থাকে. Reason to কি in the pre-active phase teachers develop lesson plans, set learning objectives and prepare teaching materials. Gotike ইয়াত কি কৰা হয় in the pre-active phase এই ফেজটোত শিক্ষকসকলে পাঠ পৰিকল্পনা প্ৰস্তুত কৰে আৰু ইয়াৰ objectives সমূহ কি হ'ব শিক্ষাদানৰ মূল উদ্দেশ্যসমূহ কি হ'ব সেইসমূহ নিৰ্ধাৰিত কৰে আৰু লগতে কেনেকুৱা ধৰণৰ টিচিং মেটেৰিয়েলছ বা TLM ব্যৱহাৰ কৰিব সেইখিনিও নিৰ্ধাৰণ কৰি লয়. অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব কি অপচন A. Both A and R are true and R is the correct explanation of A. এতিয়া আহিছো next question to লৈ question number 5. Assertion to কি কৈছে the interactive phase of teaching focuses on delivering content and engaging students during the lesson. যেটো interactive phase থাকে শিক্ষক আৰু শিক্ষাৰ্থীসকলৰ মাজত শিক্ষাদানৰ ক্ষেত্ৰত এই কিহৰ ওপৰত ফোকাস কৰে বুলি কৈছে mainly delivering content and engaging students during the lesson. ইয়াতে কি কৰিব তেওঁ content to deliver কৰিব শিক্ষাৰ্থীসকলক engage কৰিব during the lesson অৰ্থাৎ পাঠ পঢ়াই থকাৰ মাজতে. Reason to কি the interactive phase is where the actual teaching occurs with teachers facilitating learning through interaction and activities. গতিকে এই যেটো মানে ইন্টাৰেক্টিভ ফেজ হৈছে এটোৱে হৈছে একচুয়াল টিচিং মানে ইয়াতে মেইনলি প্ৰকৃত যেটো শিক্ষাদান হেতু সংঘটিত হয় পৰিকল্পনা কৰি আছে যদি ক্লাছৰুমতে না যায় সেই পৰিকল্পনাখিনিয়ে ফলপ্ৰসূ হ'ব জানো কেতিয়াও নহয় গতিকে এই ইন্টাৰেক্টিভ ফেজটোহে আসলতে একচুয়াল টিচিং ইয়াতে মানে সংঘটিত হয় যত কি কৰে শিক্ষক গৰাকীয়ে যিমানখিনি পৰিকল্পনা কৰিছিলে সেইখিনি ফেচিলিটেট কৰে আৰু সেই লাৰ্নিংৰ জৰিয়তে এই ফেজটোতে কি কৰা হয় ইন্টাৰেকচন আৰু এক্টিভিটিজৰ জৰিয়তে নিজৰ যেটো সমূহ লাৰ্নিং অবজেক্টিভছ আছে সেইসমূহ ফুলফিল কৰাৰ চেষ্টা কৰা হয় অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব কি অপচন A. Both A and R are true and R is the correct explanation of A. এতিয়া হিসু পৰৱৰ্তী প্ৰশ্নত লৈ question number 6. Assertion the post-active phase of teaching involves reflecting on the teaching process and assessing student learning. গতিকে কি কোৱা হৈছে যেটো post-active phase আছে অৰ্থাৎ শিক্ষাদান কৰাৰ পাছৰ যেটো পৰ্যায় হয় ই কি ইনভলভ কৰে ৰিফ্লেকশন টু চাই মানে টিচিং প্ৰসেসটো কেনেকুৱা হ'ল আৰু কি কৰে assessing student learning আৰু ইভালুৱেচনৰ জৰিয়তে বিভিন্ন ধৰণে কি কৰিব পাৰে শিক্ষাৰ্থীসকলে শিকিলে নে নাই শিকা সেইখিনি এসেস কৰিব পাৰে মূল্যায়ন কৰিব পাৰে ৰিজন কি in the post-active phase teachers evaluate the effectiveness of their instruction and review student outcomes গতিকে এই ফেজটোত কি কৰে শিক্ষকসকলে তেওঁলোকে যিমানখিনি পঢ়ুৱালে সেইখিনি ইভালুৱেট কৰে মানে ইফেক্টিভনেছটো ফলপ্ৰসূ হ'ল নে নহল শিক্ষাৰ্থীসকলে ইয়াৰ পৰা আয়ত্ত কৰিব পাৰিলে নে নোৱাৰিলে গতিকে ৰিভিউ কৰে মানে ইয়াৰ আউটকামছখিনি কেনেকুৱা হ'ল ইয়াৰ ভিতৰতে অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো কি হ'ব বাৰু অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন A both A and R are true and R is the correct explanation of A. এতিয়া হিসু পৰৱৰ্তী প্ৰশ্নত লৈ question number 7. Assertion the interactive phase is less important than the pre-active and post-active phases. গতিকে কি বুলি কৈছে যেটো interactive phase আছে যত শিক্ষক আৰু শিক্ষাৰ্থী মানে ক্লাছৰুমৰ যেটো ট্ৰানজেকচনৰ সময় যেটো ফেজ হয় হেতু less important বুলি কৈছে ইমান গুৰুত্বপূৰ্ণ নহয় ইয়াতকৈ গুৰুত্বপূৰ্ণ কোনটোটা ফেজ হয় pre-active phase টো হয় আৰু post-active phase টো হয় বুলি কৈছে ৰিজন কি all phases of teaching are equally important as planning execution and evaluation are essential for effective teaching গতিকে ৰিজন টো কি বুলি কৈছে কিন্তু মানে গুটে কিটা টিচিং এ ইকুৱেলি ইম্পৰ্টেন্ট হয় সমানে গুৰুত্বপূৰ্ণ হয় ইয়াতে পৰিকল্পনা হওক বা মানে কাৰ্যকৰী হওক আৰু মূল্যায়ন হওক কাৰণ এই গুটেই কেটাই কি হয় ইফেক্টিভ টিচিংৰ এসেনশিয়ালস হয় অৰ্থাৎ ফলপ্ৰসূ শিক্ষাদান হ'বলৈ হলে প্লেনিংও লাগিব এক্সিকিউশনো লাগিব আৰু ইভালুৱেচনো লাগিব গতিকে অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো কি হ'ব আপোনালোকে অনুমান কৰিব পাৰিছে সাগে অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপচন ডি A is false A টো মানে ভুল হয় বুলি কৈছে ইয়াত আমি ক'ব নোৱাৰো যে এটো ফেজে ইম্পৰ্টেন্ট হয় এটো নহয় তেনেকে ক'ব নোৱাৰো কাৰণ গুটে কিটা ফেজে আমাৰ কাৰণে ইকুৱেলি ইম্পৰ্টেন্ট হয় বাট R is true যেটো Rত কোৱা হৈছে গুটে কিটা ইম্পৰ্টেন্ট হয় গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন ডি
Next, question number 8. In the context of special education, mainstreaming refers to বিশেষ শিক্ষাৰ প্ৰেক্ষাপটত মূল খুঁটি বুলিলে কি বুজা যায় আসলতে? Separating students with special needs from their peers, including students with special needs in general education classrooms for part of the day, providing specialized instruction in a separate setting, removing students with special needs from general education entirely. গতিকে কি বুলি কৈছে? যদি বিশেষভাৱে বিশেষ শিক্ষাৰ প্ৰেক্ষাপটত মূল খুঁটি বুলিলে আমি কি বুজো? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, ইনক্লুডিং ষ্টুডেণ্টছ উইথ স্পেচিয়েল নিডছ ইন জেনেৰেল এডুকেশ্যন ক্লাছৰুমছ ফৰ পাৰ্ট অফ দ্য ডে। গতিকে যিসকল স্পেচিয়েল নিড থকা শিক্ষাৰ্থী আছে তেওঁলোকক জেনেৰেল এডুকেশ্যন ক্লাছৰুমতে মানে ৰাখিব লাগে, একেলগে ইনক্লুড কৰিব লাগে, মানে পাৰ্ট অফ দ্য ডে, প্ৰতিটো দিনৰ মানে অংশীদাৰিত্ব হিচাপে। নেক্সট কুৱেশ্যন নম্বৰ 9, এছাৰশ্যনটোত কোৱা হৈছে টিচিং লাৰ্ণিং মেটেৰিয়েলছ আৰ এছেঞ্চিয়েল ফৰ মেকিং এবষ্ট্ৰেক্ট কনচেপ্টছ মোৰ কনক্ৰিট এণ্ড আণ্ডাৰষ্টেণ্ডেবল। গতিকে টিচিং লাৰ্ণিং যিবোৰ মেটেৰিয়েলছ আছে অৰ্থাৎ যিবোৰ TLM আছে সেইবোৰ অতি গুৰুত্বপূৰ্ণ হয়। কিহৰ বাবে? এটা বিমূৰ্ত ধাৰণাক আৰু বেছি মূৰ্ত ধাৰণালৈ পৰিৱৰ্তন কৰাত বা বুজিব পৰাত। ফৰ এক্সাম্পল, এতিয়া আমি যদি ভোটিং ছিষ্টেমৰ কথা শিক্ষাৰ্থীসকলক কৈ আছোঁ, কেনেকৈ ভোট দিয়ে সেইটো কৈ আছোঁ। তাৰ উপৰিও যদি আমি তেওঁলোকক এটা যিটো ভোটিং মেচিন আছে সেইটোৰ জৰিয়তে প্ৰেক্টিকেলি যদি কেনেকৈ ভোট দিয়ে শিকাই দিওঁ, তেতিয়া কোনটোত বেছি বুজি পাব? TLMৰ সহায়ত বুজালে বেছি বুজি পাব। আৰু ইয়াতে ৰিজনটো কি বুলি দিছে? প্ৰভাইড ভিজুৱেল, অডিটৰী এণ্ড কাইনষ্টেটিক experiences that help learners grasp difficult concepts more easily. কাৰণ TLM কি প্ৰভাইড কৰে? ভিজুৱেল, TLMৰ জৰিয়তে আমি দেখিব পাৰোঁ, শুনিব পাৰোঁ আৰু হাতে কামে কৰিব পাৰোঁ। আমাৰ বডি মুভমেণ্ট হয়, গতিকে আমি তাৰ জৰিয়তে এক্সপিৰিয়েঞ্চেছ পাওঁ আৰু সেইবোৰে কি কৰে? লাৰ্নাৰ্ছক কোনোবা এটা কনচেপ্ট, কঠিন কনচেপ্ট হ'লেও সেইটো অতি সোনকালে আয়ত্ত কৰাত সহায় কৰে। গতিকে অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, both A and R are true and R is the correct explanation of A. এতিয়া আহিছোঁ পৰৱৰ্তী প্ৰশ্নটোলৈ, কুৱেশ্যন নম্বৰ 10. Which of the following is a key principle in educating children with special need? গতিকে তলৰ কোনটো এটা মুখ্য নীতি বুলি কৈছে, বিশেষকৈ যিসকল বিশেষভাৱে সক্ষম বা যিবিলাক শিক্ষাৰ্থীক স্পেচিয়েল নিড লাগে তেনেকুৱা শিক্ষাৰ্থীৰ কাৰণে। অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, ইনক্লুজন। নেক্সট কুৱেশ্যন নম্বৰ 11. The Individuals with Disabilities Education Act primarily focuses on. গতিকে যিখন IDEA Act আছে সেইখনে মূলত কিহৰ ওপৰত গুৰুত্ব দিছে? Providing separate education for children with disabilities, ensuring free and appropriate public education for all children with disabilities, limiting access to public education for children with disabilities, standardized testing for all students. অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব কি? অপশ্যন B, ensuring free and appropriate public education for all children with disabilities. গতিকে বিশেষভাৱে সক্ষম শিশুসকলৰ কাৰণে যাতে এনচিয়ৰ কৰিব পাৰে বিনামূলীয়া আৰু উপযুক্ত মানে পাব্লিক এডুকেশ্যন আৰু সকলোৰ সৈতে একেলগে গ্ৰহণ কৰিব পৰা শিক্ষা। নেক্সট কুৱেশ্যন নম্বৰ 12. Which of the following is a common type of accommodation provided to students with learning disabilities? কি সোধা হৈছে? মানে বিশেষভাৱে সক্ষম যিসকল শিশু আছে তেওঁলোকৰ লাৰ্ণিঙৰ ক্ষেত্ৰত কোনটো মানে কমন টাইপ অফ একমোডেশ্যন দিয়া হয়, সুবিধা দিয়া হয়। অপশ্যন কেইটাত আছে এক্সট্ৰা হোমৱৰ্ক, এক্সট্ৰা টাইম অন টেষ্ট, ৰিডিউচিং দ্য কাৰিকুলাম কণ্টেণ্ট, ইগনৰিং দ্য ডিজেবিলিটি। অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, এক্সট্ৰা টাইম অন টেষ্ট। যেতিয়া পৰীক্ষা হয় সেই শিশুসকলক অলপ এক্সট্ৰা টাইম দিয়া হয়। নেক্সট কুৱেশ্যন নম্বৰ 13. An individualized education program IEPE অৰ্থাৎ ব্যক্তিগতকৃত শিক্ষা কাৰ্যসূচী আচলতে কি হয় বুলি সুধিছে? A standardized curriculum for all students, a customized educational plan designed to meet the unique needs of a child with a disability, a disciplinary plan for students with special needs, a program for gifted students only. অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে কি? অপশ্যন B, a customized educational plan designed to meet the unique needs of a child with disability. যিসকল বিশেষভাৱে সক্ষম শিশু আছে তেওঁলোকৰ যাতে বিশেষ যিবোৰ প্ৰয়োজনীয়তা আছে সেইবোৰ পূৰণ কৰিব পৰাকৈ যিটো মানে কাষ্টমাইজড এডুকেশ্যনেল প্লান বনোৱা হয়, এটা সেই শিশুসকলক উদ্দেশ্য কৰি যি শৈক্ষিক পৰিকল্পনা বনোৱা হয় তাকে কি বুলি কোৱা হয়? IEP বুলি কোৱা হয়। এতিয়া আহিছোঁ পৰৱৰ্তী প্ৰশ্নটোলৈ, কুৱেশ্যন নম্বৰ 14. The term least restrictive environment refers to কম নিষিদ্ধ পৰিৱেশ শব্দটোৱে কি বুজায় আচলতে? Placing students with disabilities in separate schools, educating students with disabilities alongside their non-disabled peers as much possible, restricting the movement of students with disabilities, providing a highly controlled environment for students with disabilities. Option কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন
B. Educating students with disabilities alongside their non-disabled peers as much possible. Next, our আজি ভিডিওৰ একেবাৰে শেষৰটো প্ৰশ্ন question number 15. Which of the following is an example of an assistive technology device? তলৰ কোনটো সহায়ক প্ৰযুক্তিৰ যন্ত্ৰৰ উদাহৰণ হয় বুলি কৈছে? A traditional textbook, a wheelchair, a braille reader, a notebook. অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব কি? অপশ্যন C. A braille reader. যিহেতু ইয়াত প্ৰযুক্তি যন্ত্ৰৰ কথা কোৱা হৈছে। আজিৰ ভিডিঅ'টোত ইমানে। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে মই আপলোড কৰা প্ৰতিটো ভিডিঅ' নটিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পায়। ধন্যবাদ।